নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে প্ৰদীপ মেকানিক। তো আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো আজিৰ ভিডিঅ'ৰ টপিক হৈছে আপোনাৰ এটা কনভাৰ্টাৰ DC টু AC। মোৰ তাত AC টু DC কনভাৰ্টাৰৰ ভিডিঅ' আছে, কিন্তু আজি লৈ আহিছোঁ আপোনাৰ ডাইৰেক্ট DC টু AC 12 ভল্ট DC টু আপোনাৰ 220 ভল্টলৈ AC লৈ কনভাৰ্ট কৰাৰ ওপৰত ভিডিঅ'টোৰ টপিক। তো এটা মোৰ হাতত দেখা পাইছে এটা আপোনাৰ PCB বোৰ্ড দেখা পাইছে। ইয়াতে সকলো কম্পোনেণ্ট লগা আছে। তো এইটো কনভাৰ্টাৰ PCB বোৰ্ড হয়। তো ইয়াৰে কানেকশ্যন এণ্ড ইয়াৰে ৱৰ্ক কণ্ডিশ্যন মানে কাম কেনেকৈ কৰে সকলোৱে এইটো ভিডিঅ'ত পাই যাব। তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, তেতিয়াহে গম পাব। আৰু মোৰ চেনেল এতিয়ালৈকে যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই তেখেতলৈ অনুৰোধ কৰিছোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যিহেতু মই এনেকৈ ভিডিঅ' ডেইলি বেচিকত আপলোড কৰিয়ে থাকোঁ। তেনে ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব ল'ব। তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো এটা হৈছে কনভাৰ্টাৰ PCB বোৰ্ড, যিয়ে আপোনাৰ DC টু AC কৰে। তো কিছুমান ইয়াৰে আপুনি ৱায়াৰ দেখা পাইছে লাগি আছে, এণ্ড কম্পোনেণ্ট কিছুমান লাগি আছে। মই সকলো বিষয়ে ক'ম। প্ৰথমতে মই বোৰ্ডটো ৱাটেজ কৰিলোঁ। এইটো 200 ৱাট। এই 200 ৱাটলৈকে আপোনাৰ ইয়াৰ আউটপুটটো দিব। তে প্ৰথমতে মই এইটো ৱায়াৰিঙৰ কথা কওঁ। এইটো আপোনাৰ দেখা পাইছে অলপ ডাঙৰ কৰি ৱায়াৰ ৰখা হৈছে, অলপ হেভি আছে। এইটো আমাৰ বেটৰী, যোনটো 12 ভল্ট বেটৰী, ডাঙৰ হওক সৰু হওক বা UPSৰ বেটৰী হওক, যিয়ে বেটৰী হওক, এইটোৰ আপুনি কানেকশ্যন কৰি এক ইনপুট পাৱাৰ দিব পাৰিব। যিহেতু কনভাৰ্টাৰ DC টু AC কৰে, 12 ভল্টটোক আপোনাৰ 220 ভল্ট কৰিব। তাৰপিছত আপোনালোকে ইয়াৰ ইফালে দেখা পাইছে কিছুমান ৱায়াৰ। তো এই দুটা ৱায়াৰ, ৰেড এণ্ড ব্লেক ৱায়াৰ দুটা দেখা পাইছে। এইটো পাৱাৰৰ মানে ইণ্ডিকেটৰ লাইট পাৱাৰৰ। তাৰপিছত এইটো দেখা পাইছে, এইটো হৈছে আপোনাৰ অভাৰলোড। আমাৰ যিহেতু অভাৰলোড হৈ যায়, অভাৰলোডৰ যদি 200ৰ ওপৰত যদি হয়, তেতিয়াতো অভাৰলোডৰ ৱায়াৰটো ইয়াতে লাইট কানেক্ট কৰিম আমি। এইটো অভাৰলোডৰ ৱায়াৰ। এণ্ড এইটো আপোনাৰ ব্লেক হোৱাইট। এণ্ড সন্মুখত দেখা পাইছে এটা ৰেজিষ্টেঞ্চ লাগি আছে। এইটো আপোনাৰ 10K ৰেজিষ্টেঞ্চ হয়। তো এইটো হৈছে আমাৰ ল' বেটৰী যেতিয়া আমাৰ ল' হৈ যাব, তেতিয়া ইয়াতে এটা ইণ্ডিকেটৰ লাইট থাকিব, ল' দেখাব। এণ্ড তাৰপিছত ইয়াতে দেখা পাইছে ব্লেক এণ্ড ৰেড, তাৰ এইফালেও দুটা আছে। তো এইটো হৈছে আমাৰ আউটপুট, যোনটো আমি এফালে ইনপুট দিম। ইনপুট দি এইফালে আমি 220 ভল্ট আউটপুট ল'ম। তো বৰ্ডটো এইটোৱে। এণ্ড বৰ্ডত আপোনাৰ দেখা পাইছে এটা ট্ৰান্সফৰ্মাৰ আছে। এইটো আপোনাৰ ষ্টেপ আপ ট্ৰান্সফৰ্মাৰ হয়। তো ইয়াতে আপোনাৰ বহুত ডাঙৰ চাইজৰে আছে, এণ্ড সৰু সৰু কম্পোনেণ্ট লাগি আছে, ডায়ট আছে। এইটো আপোনাৰ ব্ৰিজ ৰেক্টিফায়াৰ হয়, যে DC টু AC কৰে, AC টু DC কৰে। তাৰপিছত ইয়াতে আমাৰ দুটা ট্ৰানজিষ্টাৰ লাগি আছে। ট্ৰানজিষ্টাৰকেইটা আপোনালোকে দেখা পাইছে কিমান নম্বৰৰ দুটা ট্ৰানজিষ্টাৰ লাগি আছে। ট্ৰানজিষ্টাৰটো হৈছে আপোনাৰ চাব পাৰিছে 552 নম্বৰৰ দুটা ট্ৰানজিষ্টাৰ। এণ্ড ইয়াতে এটা IC লাগি আছে। IC2 নম্বৰ হৈছে আপোনাৰ, IC নম্বৰটো মই দেখালোঁ। IC নাম্বাৰটো হৈছে KA3525A। তো এইটো 3525 হয়। তো এইটো নম্বৰৰ ভেলুৰ আপোনাৰ IC হয়। এণ্ড কেপাচিটৰ এটা লাগি আছে, ডাঙৰ কেপাচিটৰ 680 UFৰ 25 ভল্ট। এইটো বেটৰীৰ আপোনাৰ যোনটো মাইনাছ পইণ্ট হয়, লগত লাগি আছে। তো এইখিনি বৰ্ডটো। এতিয়া বৰ্ডটোৰ বিষয়েখিনি কৈ দিলোঁ। এতিয়া বৰ্ডটো আপোনালোকক কেনেধৰণে কাম কৰে, তো বৰ্ডটো আপোনালোকক অন কৰি দেখাবলৈ ইয়াতে কিছুমান বস্তু লগাব লাগিব। যেনেকৈ ধৰি লওক ইয়াতে LED কেইটামান লগাব লাগিব। এণ্ড আউটপুটৰ কাৰণে মই এটা চকেট লগাব লাগিব, যোনটো আমাৰ চকেট পইণ্ট থাকে, চকেট পইণ্ট লগাব লাগিব। এণ্ড ইয়াতে আমি চুইচ এটা কানেক্ট কৰিম অন অফৰ কাৰণে। তো বলক সকলো প্ৰথমতে কানেকশ্যন কৰি ল'ম। তাৰপিছত আমি এইটো টেষ্টিং কৰি চাম, এণ্ড লোড দিও চাম। তো LEDৰ কাৰণে মই RGB বুলি ক'ব পাৰে। RGB, ৰেড কালাৰ, গ্ৰীণ কালাৰ, ব্লু কালাৰ, তিনিটা কালাৰৰ লাইট লৈছোঁ। কাৰণ ইয়াত তিনিটা কালাৰৰ লাইটেই লাগিব। তিনিটা LED লৈ লৈছোঁ, 5mm LED। ইয়াতে মই কানেকশ্যন কৰিম। ইয়াতে 5mm LED লাগিব। এণ্ড অন অফৰ কাৰণে এটা চুইচ লৈ লৈছোঁ। এই সৰু চুইচ এটা লৈ লৈছোঁ। এইটো AC টো লগাব পাৰে, আপুনি DC টো লগাব পাৰে। তো এইটো চুইচ এটা লৈ লৈছোঁ, এটা কানেক্ট কৰিম।
তো সকলো LED কৰি দিছোঁ কানেকশ্যন। যোনটো মেইন পাৱাৰ তাতে ব্লু কালাৰ কানেকশ্যন কৰিছোঁ। তাৰপিছত আপোনাৰ এইটো যোনটো অভাৰলোড, যে আমাৰ 200 ৱাটতকৈ বেছি লোড দিলে, অভাৰলোড হ'লে, তো এইটো ৰেড কালাৰ LED কানেক্ট কৰিছোঁ। এণ্ড বেটাৰী লোড আপোনাৰ গ্ৰীণ কালাৰৰ LED কানেক্ট কৰিছোঁ। এণ্ড চুইচটো ইয়াতে কানেক্ট কৰি দিছোঁ ৱায়াৰৰ লগতে। তাৰ দুটা কাটি কিনে ইয়াতে অন অফ চুইচটো কানেকশ্যন কৰি দিছোঁ। এণ্ড যোনটো আউটপুট আছিল, আউটপুটৰ তাৰকেইটা গুচাই মই এনেকৈ এটা চুইচ বৰ্ড, য'ত আপোনাৰ তিনিটা চকেট আছে, তাতে কানেক্ট কৰি দিছোঁ। তো মোৰ তাত এইটো এক্সটেনশ্যন বৰ্ড আছিলে, ইয়াতে কানেক্ট কৰিছোঁ। এতিয়া আমি ইয়াৰ লগত বেটাৰী কানেকশ্যন কৰিম। বেটাৰী কানেকশ্যন কৰি কিনে ইয়াত আপোনাৰ সকলো যোনকেইটা LED আছে গোটেইকেইটা মই চেক কৰাই দেখাম যে কাম কৰে নে নকৰে। এণ্ড তাৰপিছত আমি এতিয়া বেটাৰী কানেকশ্যন কৰিম। তো কানেকশ্যনখিনি হৈ গ'ল। এতিয়া আপোনালোকক মই যিহেতু মোৰ তাত বেটাৰী নাই, তো এডপ্টাৰ দি মোৰ তাত 12 ভল্টৰ এডপ্টাৰ আছে। তো 12 ভল্টৰ পাৱাৰ ছাপ্লাই আছে, এইটো দি মই ইয়াকে অন কৰিম। তো আপোনালোকক প্ৰথমে ইয়াৰে ভল্টেজটো চেক কৰাই দিওঁ। তো এইটো মিটাৰ দেখা পাইছে, এইটো মিটাৰ মোৰ চেনেলত ময়ে বনোৱা হয়। এইটো ওপৰত ভিডিঅ' আছে অলৰেডি মোৰ চেনেলত, আপোনালোকে চোৱা নাই যদি যাই কিনে এইটো ভিডিঅ' চাব পাৰে। তো এইটো দেখা পাইছে, ভল্টেজ দেখা পাইছে। একচুৱেলি এইটো অলপ মাল্টিফেক্টৰে কেপাচিটৰ লগোৱা আছে কাৰণে এইটো 16 ভল্ট। একচুৱেলি 16 ভল্ট নহয় প্ৰপাৰ, এইটো আপোনাৰ 13.5 ভল্ট হ'ব। তো এইটো যিয়ে নহওক আপোনাৰ দেখা পাইছে ইমানমান ভল্ট আছে 16 ভল্ট মই ধৰাৰ কাৰণে। তাৰপিছত এতিয়া বলক আপোনালোকক চেক কৰাই দিলোঁ। তো এতিয়া আমি কানেকশ্যন কৰি লওঁ। তো ইয়াতে দেখা পাই আছে ব্লেক টু ব্লেকত লগাব, কাৰণ বেটাৰী টাৰ্মিনেল যোনটো ব্লেক টু ব্লেক হয়, ব্লেকত লগালোঁ। তাৰপিছত আমি এতিয়া ৰেড টু ৰেডত লগাম এণ্ড ছাইডত থৈ দিম। ছাইডত থৈ দিছোঁ। আপোনালোকে ভাবিব পাৰে বেলেগ পাৱাৰ দিছে, সেইটো অলপ ওচৰত আনি ল'লোঁ, লগাই দিলোঁ। এতিয়া অন কৰিম। তাৰ পাইছে ব্লু লাইটটো অন হৈ গ'ল। ব্লু লাইটটো অন হৈ গৈছে। এতিয়া আমি মোৰ তাত এতিয়া 10 ৱাটৰ বাল্ব এটা আছে, তো চাব পাৰে 10 ৱাটৰে বাল্ব আছে। ইয়াতে আমি ৱায়াৰ কানেকশ্যন কৰিলোঁ। তো ৱায়াৰ কানেকশ্যন হৈ গ'ল, এইভাবে ৱায়াৰ কানেকশ্যন হৈ গ'ল, দেখা পাইছে। তো এইটো ইয়াতে কানেকশ্যন কৰিম। যিহেতু 12 ভল্ট হ'লেও এইটো যেতিয়া কনভাৰ্ট কৰে, এইটো হাই ভল্টেজলৈ কৰি দিয়ে, কনভাৰ্ট কৰি দিয়ে। সেইকাৰণে হাতটো দূৰত ৰাখিব। এতিয়া মই আপোনালোকক অন কৰি দেখাইছোঁ। দেখা পাইছে গ্ল' কৰিছে। হাতটো বন্ধ কৰি ৰখিছে, ব্ৰাইটনেছ হৈছে। মোৰ তাত আৰু LED বাল্ব থাকিলে মই চেক কৰি দেখালোঁ, মোৰ তাত আৰু LED বাল্ব নাই। এতিয়া আপোনালোকক মই চাৰ্জাৰ কানেক্ট কৰিও দেখাম যে চাৰ্জাৰ কাম কৰে নাই। এতিয়া লাইটকেইটা দি লওঁ আমি। তো আমি চাৰ্জাৰ কানেক্ট কৰি লৈছোঁ। এতিয়া অন কৰিম। অন কৰিছোঁ। যিহেতু আপোনালোকে জানে মোৰ তাত কোনো মোবাইল নাই, ছেকেণ্ড মোবাইল এটা মোবাইল আছে, ভিডিঅ' ৰেকৰ্ড কৰোঁ। তো এইটোৱে মই চেক কৰি দেখাব লাগিব আপোনালোকক। এইটো অন কৰি দেখাম। দেখা পাইছে এইটো প্ৰপাৰ কাম কৰি আছে, চাৰ্জ হৈ আছে। চাৰ্জাৰৰ লগত আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিলে।
ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব আৰু এইটোৰ ওপৰত আপোনালোকে ছাজেষ্ট কৰিব যে মই ইয়াৰে নেক্সট ভিডিঅ' কি লৈ আহোঁ এইটো PCBৰ ওপৰত, কাৰণ মোৰ তাত এটা আইডিয়া আছে। আপোনালোকেও ছাজেষ্ট কৰিব ইয়াৰে ওপৰত মই কি ভিডিঅ' কি টাইপৰ কি ধৰণৰ ওপৰত মই ভিডিঅ' লৈ আহিব পাৰোঁ। এণ্ড ভিডিঅ'টো যিমান পাৰে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। লগ পাম অন্য এটা ভিডিঅ'লৈকে, তেতিয়ালৈকে জয় অসম, ধন্যবাদ।